তো হেল্ল' গাইজ, আজি আমি আনবক্সিং কৰিম মেগামিক্স কিউবৰ। মই পাৰ্চেছ কৰিছিলোঁ ফ্লিপকাৰ্টৰ পৰা। যদিও আপুনিও লোৱাৰ কথা ভাবি আছে, এবাৰ গৈ চাব পাৰে, লিংক ডিছক্ৰিপশ্যনত দিয়া থাকিব। তো আহক চাওঁ মেগামিক্স কিউবটো কেনেকুৱা হয়। তো পেকেজিং বহুত ভাল হয় আৰু ইয়াতে প্ৰথম এটা বক্স আছে, প্লাষ্টিক বক্স, তাৰ ভিতৰত আছে মেগামিক্স কিউব। তো এতিয়া চাওঁ আহক আমি কিউবটোৰ ৰটেটিং স্পীড কেনেকুৱা হয়। তো গাইজ, কিউবটোৰ ৰটেটিং স্পীড স্মুথ আছে। ইয়াৰে কৰ্নাৰ কাটিঙৰ কথা ক'ব গ'লে 45 ডিগ্ৰীত ঠিক ঠাক চলে, কিন্তু 90 ডিগ্ৰীত এইটো প্ৰব্লেম দিয়ে। তো বিগিনাৰ কিউবাৰে এইটো প্ৰেক্টিছৰ কাৰণে ইউজ কৰিব পাৰে, কিন্তু স্পীড কিউবাৰৰ কাৰণে এইটো কিউব আই থিংক ভাল নহ'ব। তো এইটোৱে আছিল মেগামিক্স কিউব।